আদৰি ভক্তক দেখিত চিত্ৰয়োলাখিত যন্ত্ৰ প্ৰভু দিব্য ৰথে অনেক দেশৰ নগৰৰ প্ৰজা বেৰি চাৱে আঠে বেঠে পদূলি পদূলি ৰৈলন কদলি পুতিল উচ্চ তোৰণ গান্ধী পুষ্পহাৰী ওপৰে আৱৰি পতাকা হালে শোভন নগৰে নগৰে দুৱাৰে দুৱাৰে শৈল থাপি পূৰ্ণ ঘট ভিতৰ প্ৰদীপ সুগন্ধিত ৰূপে আমোদ কৰে প্ৰকট তালচী ফলত কৰে নাৰিকল শাৰী আছে শাৰী শাৰী কৃষ্ণক চাহিতে অলংকৃত ৰাজা মূল নাৰী উলংগ দাৰিম্ব তুলসী কুসুম মালা ধৰি বিগ্ৰহগণে কৰিবে ধ্বনি জয় কৃষ্ণ বাণী প্ৰশংসন্ত ৰংগমনে জয় হৰি বুলি পাৰন্তয়ুৰুলি পবিত্ৰ কন্যাগণে দুৰ্বাক্ষ সিঞ্চি সুমংগল ধনী পহি পুষ্প কৰি লন্তনে অনু বোলে মহাকৌতূহলে কিনো ভৈল ভাগ্যোদয় তৈলৈ মোহন হে নাৰায়ণ ভৈলো আজি পৰিচয় বল্লভ পৰম দুৰ্লভ ইহানে পদ্ম চৰণ সাক্ষাতে দেখিল জন্ম সাম্ফলিল দূৰ ভৈল দুখ ঘন দ্বাৰকা সহিত আছে দেশ যত তাৰ যত ৰাজা প্ৰজা মহাভক্তি ভাৱে মাধৱৰ পাৱে কৰিলে কবে পূজা ধন্য পুৰু দেৱ জংগল বিশেষ বিৰাট কল্প পঞ্চাল কুন্তী মধুদেৱ কেকয়ী বিশেষ কুশলয়স বিশাল আনু নগৰৰ নৰ নাৰী যত আঁকি হবে আগ পাৰি কৃষ্ণৰ উজ্জ্বল বদন কমল পিলে হবে নেত্ৰ ভৰি এৰা বিকট হকিত কটাই কেৰণ
ৰঞ্জিত মনোহৰ কৃষ্ণ মুখ তাৰ দৰ্শনে হৰিলতে খনে সবাৰো জন মৰ দুখ কৃপাময় হৰি সবাকো নিদেখি চাহিলন্ত প্ৰবাদী প্ৰেম দৃষ্টি অনপদ্ম তুষি মধু সাধু সাধু বুলি হৰিদায় অমিত বৃষ্টি ঘোৰ নৰগণ কৰন্ত কীৰ্তন নিজ জপহু মংগল দিশকো প্ৰসন্ন কৰে জয় ধ্বনি শুনি প্ৰভু কৌতূহল অভাকুয় ভয় দিয়া কৃষ্ণ দেৱ ঈশ্বৰ জ্ঞান জনাই এন মহোদয়ে মিথিলা পাইলা গৈ মিথিলাৰ ৰাজা তান যত প্ৰজা শুনিলে আখিল হৰি নানায় হৰিহনে সাজি ৰংগ মনে বৈলা হবে আগবাৰী বিপ্ৰসূত দেৱ শুনিল মাত্ৰকে পুত্ৰ ভাইজা সমন্দিতে কৃষ্ণক দেখিতে অতি আনন্দিতে সেদি গৈলা ইয়াতে বেতে দেখিয়া প্ৰভুক পৰম উৎসুক মন সুখয় জ্বলিল কিৰে কৰ জুৰি যতনৰ নাৰী দণ্ডৱতে প্ৰণামিল পূৰ্বে আশা শুনি যত মহামুনি নাৰদ কয়াদি কৰি কৃষ্ণ ভক্ত মানি তাকম্বাকু হবে প্ৰণামিলা পৰি পৰি বিপ্ৰসূত দেৱ নিপতি জনক জানিলা নিশ্চয় কৰি আমাকে ক্ষমা দয়াহে আখিলা আপুনি ঈশ্বৰ হৰি দিনু মহাভাগ্য সবংশে তাৰিলো বুলি দুয়ো একবাৰে চৰণ পখিয়া গীতাঞ্জলি হুয়া বুলি যায়াতি কাতৰে আমাৰ গৃহক আশী উপপ্ৰভু ঋষি গণে হমে স্বামী কৰিও নিশ্বাস জগত আধাৰ জগতৰ গুৰু তুমি গুৰু মদ প্ৰিয় কৰিবাক প্ৰভু জানি দৈৰো অভিপ্ৰায় দৈটো অলক্ষিতে দেখি সমন্দিতে প্ৰৱেশিলা দুয়ো ঠাই অতৰ্ক মহিমা কমনে বুজিবে বিশ্বৰূপ প্ৰভু হৰি জানি মহাজন থিৰ কৰি মন ভজা তাংক যত্ন কৰি ভকতৰ বন্ধু মুকুন্দ
সুন্দৰ যোগীও লগন পাৱে ভকতি কৰিলে অতি অধিক অবিকলে পাৱে তাৰ নিজ ঠাই ভাগৱত শাস্ত্ৰ এই মতে মাত্ৰ শুনায়া কয় বিশ্ৰাম ভাগৱতাচাৰ্য ভনে ভয় লাজ তেজি বোলা ৰাম কৃষ্ণ হৰি ৰাম কোনো দুলৰি সুৰা সামাজিক লোকয়ে কচিত চিন্তিও কৃষ্ণ চৰণ কৃষ্ণ বিনেয়ান নাহি পৰিত্ৰাণ সংসাৰত একো জন অনাথৰ নাথ কৃষ্ণকে সাক্ষাৎ হৰিত দুখ সংহৰি এক ভক্তি মনে ভজই যিটো জনে সিটো নিশ্চে তাক তাৰি বুজি দুৰ্জন জনে তান হেৱাতে যি বিষয়ত গয়ে নাহি তাৰ সুখ ৰাতি দিনে দুখ চিন্তায়ে হৃদয়ে ৰহে নৰ কথা ক পুনন্তে ক্ষণে কো গুণই ধন জন মাত্ৰ কিছু পাপী হব তাৰি বাক প্ৰতি মাধৱক কৰো কাত নমো নমো কৃষ্ণ সুয়োগ হৃদয় অনন্ত শক্তি ঈশ্বৰ তোমাৰ চৰিত্ৰ অমৃত শুনিতে মতি হোক জগতৰ ধন জন ভাৰ্যা পুত্ৰ মিত খনে কোখৰ কালে যেন ঘোৰ বন কমন যায় তাকো দহে দাবানলে ন জানিয়াক কৃষ্ণৰ কথা ক শুনায়ান ধৰ্মচাৰী কহে কৃষ্ণ গতি পৰম সুমতি শুনি উপকৰ্ণ ভৰি মিলাৱে মুখ ভুকুতি মুকুতি হৰ মৰণে শ্ৰৱণ কৃষ্ণৰ কথা শুনিও অৱশ্যে হেন মনুষ্য জন্ম নকৰি সুবিধা নমো নমো কৃষ্ণ ইষ্টদেৱ হেন ভূমিত মায়া মাথ কৰো মিনতি অগতি ৰগতি দিনো মোৰ গাননাথ এয়ান তুমি পৰম গুৰু গোপীনাথ আবেগে জানিলো আমি তুমি প্ৰিয় আত্মা তথাপি নভজো কিনো ময়ো যুৱতী যতে শুনিছো জ্ঞাত নাথাকে তথাপি ইকব কথা মই মোৰ মতি নহৈল ভকতি ইটো জন্ময়া যায় বিধা পদ্ম মাজে আচাহা মাধৱ বান্ধৱ তভু নাৰদ নাদৰো যেন শিখ বিশ্বাস বিষয়ৰ চেষ্টা আকেকে চাচৰি মৰো অমিত তেজিয়া ভুঞ্জু গৰল তৰল মই কুমতি লগায়ো চেতন